স্পাইসিটা তোমাৰ বোলে মদ খালে নিচাই নধৰে। থৈ মদ খালে নিচা লাগে নেকি? মই আজি 10টা বিয়েৰ মাৰিম, চাবা মোৰ নিচাই নালাগে। এ ফিউ মোমেন্টছ লেটাৰ স্পাইসিটা মদ খাইলা নিচা লাগিছেনে? মই আজি 10টা বিয়েৰ মাৰি আহিছো, মোৰ নিচাই লাগা নাই। মই কৈছো ন, বিয়েৰ খালে মোৰ নিচা নালাগে বুলি। ডাৰ্লিং আই লাভ ইউ, তোমাকনো এতিয়া পালে হাবুটি হাবুটি চুমা খাম বে মই। আই লাভ ইউ মাই জান।